আপ্নে আজি মিজোৰামৰ অসমৰ গভমেণ্টটো দখল কৰিছে আপুনি পদক কি লৈছে আৰে পতককৈ কি ল'ম তাতে আছাম পুলিচ ফেইলিয়াৰ আজি মই ইয়াত এই যিটো গম পালোঁ আমাৰ তিনি কিলোমিটাৰ জেগা মিজোৰামে লৈ গৈ আছে মই গুৱাহাটীত এই প্ৰেছ মিট কৰিলোঁ গোটেই চেনেলত আহিলে চি এমে তাৰ পাছত ফোন কৰিলে এতিয়া আঠ তাৰিখ মিজোৰামৰ যিমান ষ্টুডেণ্ট এন জি অ' সংস্থা আছে সেইবিলাক আহিব মই খবৰ পাইছোঁ তাৰপাছত কি হ'ব এতিয়া যদি অসম পুলিচে ইয়াত পাৰমানেণ্টলি কোনো চলিউচন নকৰে ইয়াত মানুহ মৰিব আমি এই এৰিয়াৰ বিধায়ক আমাৰ কৰ্তব্য আছে ৰাইজে আমাক নিৰ্বাচিত কৰিছে আমি আমাৰ সেই সমষ্টিৰ মাটিবিলাক কি মিজোৰামক দি দিম আজি মিজোৰামত এটা এম পি নিৰ্বাচিত হয় আমাৰ অসমত চৈধ্যখন এম পি আমাৰ অসমৰ নিচানা যিমান ষ্টেট মিজোৰামৰ দহখন ষ্টেট হ'ব সেই মিজোৰামে যদি অসমত এনেকুৱা কৰে অসম পুলিচে কি কৰি আছে অসম পুলিচে অসমৰ ৰাইজৰ সেই দনবিলাক এনেই খাই আছে নি কিবা পাব্লিক চাৰ্ভিচ নিদিয়ে নেকি আজি আমাৰ কথাটো হৈছে আঠ তাৰিখৰ আগতে ইয়াত পাৰমানেণ্টলি এটা চলিউচন কৰিব লাগে নহ'লে আঠ তাৰিখ আমি এনাউন্সমেণ্ট কৰি আমাৰ সমষ্টিত যিমান মানুহ আছে লৈ আহিম আছাম পুলিচে নাপাৰিলে আছাম পুলিচে আৰ্মছবিলাক আমাৰ পাব্লিকৰ হাতত উটাই দিওঁ পাব্লিকে ইয়াত একশ্যন ল'ব ইয়াত জেমছ আইন মাজিষ্ট্ৰেট আহিছিলে যোৱা যিদিন ঘটনা হ'ল জেমছ আইনে ইয়াত লাঠি চাৰ্জো দিব পৰা নাই জেম চাইনে ইয়াত মাজিষ্ট্ৰেট হিচাপে সি গুলীৰ অৰ্ডাৰ দিব নোৱাৰে ইয়াৰ তাৰ সন্মুখত এই ৰামনাথপুৰৰ অি হাজাৰিকাক এম জি এন পিৰ যে ষ্টুডেণ্ট ইউনিয়নে তাক দম দিলে সি গালে গালে সেইটো চলি আছে আমাৰ অসম ৰাইজত ইয়াত আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই সদায় কৈ আছে জাতি মাটি বেটী আমি ইয়াৰ অসমৰ এক ইঞ্চি মাটি কাক নিদিম কিন্তু এতিয়া অৰুণাচলত লৈছে এতিয়া মেঘালয়ে লৈছে এতিয়া এই নাগালেণ্ডে লৈ আছে আৰু আজি আমাৰ অসমত মিজোৰামে লৈ গৈ আছে আমাৰ সমষ্টি কাটিছৰাত এইটো এটা লাজৰ কথা হৈছে অসম পুলিচে কি কৰি আছে আজি মই গৈ এছ পি ডি আই জিৰ লগত কথা পাতিম আঠ তাৰিখৰ ভিতৰে ইয়াত এটা পাৰ্মানেণ্টে কেম্প দিব লাগে আৰু ইয়াত যে বৰ্ডাৰ আছে সেই বৰ্ডাৰক দিব লাগে ইয়াত এটা ব্ৰীজ আছে কালবাট আছে সেই কালবাটৰ ওচৰত এটা কেম্প দি তাতে চি আৰ পি লাগিলে আমাৰ এই একৈশ বেটেলিয়ান যিমান বেটেলিয়ান আছে সেইবিলাক আসাম বেটেলিয়ান এটা পাৰ্মানেণ্ট এটা কেম্প দিব লাগে আমি যিটো ইনফৰমেশ্যন পাইছো আঠ তাৰিখ সেইটো আইজলৰ পৰা কলচিপ বৈৰৱিক গোটেই মিজোৰাম মিলি এম জেড পি ৱাই এম এ এইবিলাক যি সংস্থা যিবিলাক আছে মিজোৰামৰ গোটেই ইয়াত আহিব যোৱা দিন যিটো ঘটনা হ'ল বিছ পঁচিছজনৰ এটা টিম আহিছিলে সেইটোত আমাৰ অসম পুলিচে দমন কৰিব পৰা নাই আৰু আঠ তাৰিখ যদি ইয়াত ফাইভ হাণ্ড্ৰেড ওৱান থাউজেণ্ড মানুহ আহে সিহঁতৰ সংস্থাত তাতে কি হ'ব ইয়াত যিমান মানুহ আছে আমাৰ অসম বৰ্ডাৰত সেইবিলাকৰ পৰা বহুদিনৰ পৰা টেক্সো লৈ গৈ আছে অসমৰ মাটি আৰু টেক্সটো মিজোৰামে লৈ আছে সেইটো কেনেকুৱা কথা হ'ল আৰু আজি আমাৰ সৰ্বানন্দ সোণোৱালে সদায় কৈ আছে আমি এক ইঞ্চি মাটি কাষ নিদিম জাতি মাটি বেতিৰ পৰিৱৰ্তন চৰকাৰ এই পৰিৱৰ্তনত চৰকাৰখন আহিছে আজি এইটো পৰিৱৰ্তন নি আমাৰ অসমৰ মাটিবিলাক মিজোৰামে লৈ যাব অৰুণাচলে লৈ যাব মেঘালয়ে লৈ যাব নাগালেণ্ডে লৈ যাব সেইটো নিয়ে আমাৰ অসমৰ পৰিৱৰ্তন এনেকুৱা নচলিব আমাৰ কাতিচোৰা সমষ্টিত এইটো হ'লে আমাৰ চৰকাৰখনে যদি এইটো সুবিধা দিব নাপাৰে তেনেহ'লে আমাক কওক আমি আমাৰ ৰাইজৰ মানুহ লৈ এইটো আমি প্ৰতিবাদ কৰিম